হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ তোমালোকৰ বাবে অসমীয়া গ্ৰামাৰৰ এটা বহুত গুৰুত্বপূৰ্ণ ভিডিঅ'। এই ভিডিঅ'টোত মই তোমালোকক নৃত্যবিধিৰ নিয়মসমূহ ক'ম, যিটোৰ পৰা প্ৰায়ে এক্সামত কুৱেশ্যন অহা দেখা যায়। এই ভিডিঅ'টো এক্সাম পইণ্ট অফ ভিউৰ পৰা মই বনাইছোঁ। চ' অনলি জাষ্ট ইম্পৰ্টেণ্ট ৰুলবোৰহে ইয়াত ৰাখিছোঁ, সকলোবোৰ ৰাখা নাই। ঠিক আছে? চ' তোমালোকে কলম আৰু বহি লৈ পেলাই এই নিয়মসমূহ লিখি ল'ব পাৰা। ফাৰ্ষ্টে নৃত্যবিধিৰ নিয়মসমূহ আলোচনা কৰাৰ আগতে আমি নৃত্যবিধিনো কি তাক চিম্পলি বুজি লোৱা। মই ইয়াত কোনো সংজ্ঞা নকওঁ, জাষ্ট চিম্পলি তোমালোকক বুজাই দিছোঁ যে নৃত্যবিধি মানে হ'ল আমি মূৰ্ধন্য নটো ক'ত ইউজ কৰিম তাৰ নিয়ম। ঠিক আছে, এতিয়া ফাৰ্ষ্ট নিয়মটো চাওঁ ব'লা। ফাৰ্ষ্ট নিয়মটোত কৈছে আমাক যিবোৰ শব্দত দন্ত্য ন থাকে আৰু সেই দন্ত্য নৰ আগত ৰি ৰ আৰু মূৰ্ধন্য খ যদি থাকে তেন্তে সেই দন্ত্য নটো মূৰ্ধন্য নহয়। যেনে ঋণ, তৃণ, কৰ্ণ, কৃষ্ণ, বিষ্ণু। 2 নম্বৰ ৰুলটো হ'ল প্ৰক্ষেপণ, উৎক্ষেপণ, ৰূপায়ণ আদি শব্দবোৰ মন কৰা। আগতে পাই অহা নিয়ম মতে এই শব্দকেইটাৰ মূৰ্ধন্য নৰ ঠিক আগত ৰি ৰ আৰু মূৰ্ধন্য খ বৰ্ণটো নাই। এই ক্ষেত্ৰত আন এটা নৃত্যবিধিৰ নিয়ম ইয়াত প্ৰয়োগ হৈছে। সেয়া হৈছে ৰি ৰ মূৰ্ধন্য খ আৰু দন্ত্য নৰ মাজত কোনো স্বৰবৰ্ণ বা ক, খ, গ, ঘ, ঙ যিবোৰ ক বৰ্গৰ বৰ্ণ হয়, বা প, ফ, ব, ভ, ম যিবোৰ প বৰ্গৰ বৰ্ণ হয়, বা জ, ব, হ, য় বা অনুস্বৰ আদি থাকিলে দন্ত্য ন মূৰ্ধন্য নহয়। মানে চিম্পলি বুজি লোৱা, আমি আগৰ নিয়মটোত কি পাইছিলোঁ? ৰি ৰ আৰু মূৰ্ধন্য খৰ পিছত যদি দন্ত্য ন থাকে সেই দন্ত্য নটো মূৰ্ধন্য নহয়। কিন্তু যদি ৰি ৰ আৰু খ আৰু দন্ত্য নৰ মাজত বেলেগ কোনো এটা বৰ্ণ থাকে আৰু সেই বৰ্ণটো ক বৰ্গৰ বৰ্ণ বা স্বৰবৰ্ণ বা প বৰ্গৰ বৰ্ণ বা অনুস্বৰ হয়, তেন্তে আমি দন্ত্য নটো আঁতৰাই মূৰ্ধন্য ন লিখিব পাৰোঁ। ঠিক আছে, ইয়াৰ এক্সাম্পলবোৰ এইবোৰ প্ৰক্ষেপণ, উৎক্ষেপণ, ৰূপায়ণ। কিন্তু এটা কথা মনত ৰাখিবা, ৰি ৰ আৰু মূৰ্ধন্য খ আৰু নৰ মাজত অন্য বৰ্ণ থাকিলে কিন্তু দন্ত্য নটো মূৰ্ধন্য ন নহয়। দন্ত্য নই হৈ থাকিব। অ'কে। 3 নম্বৰ ৰুলটো হ'ল উত্তৰ, দক্ষিণ, পৰ, চান্দ্ৰ, নাৰ আৰু ৰাম শব্দৰ পিছত অয়ন শব্দ যোগ হ'লে অয়ন শব্দৰ দন্ত্য ন মূৰ্ধন্য নহয়। ইয়াৰ উদাহৰণবোৰ হ'ল উত্তৰায়ণ, দক্ষিণায়ন, চান্দ্ৰায়ন, নাৰায়ণ, পৰায়ণ, ৰামায়ণ আদি। 4 নম্বৰ নিয়মটোলৈ আহোঁ। অক্ষ শব্দৰ পিছত যদি উহিনী শব্দ ব্যৱহাৰ হয় তেন্তে সেই উহিনী শব্দৰ দন্ত্য ন আৰু সূৰ্প শব্দৰ পিছত যদি ন শব্দটো ব্যৱহাৰ হয় তেন্তে সেই ন শব্দটোৰ দন্ত্য ন মূৰ্ধন্য নহয়। যেনে অক্ষৌহিণী, শূৰ্পণখা। 5 নম্বৰ নিয়মটো হ'ল মূৰ্ধন্য ত বৰ্গৰ লগত যুক্ত হ'লে দন্ত্য ন সদায় মূৰ্ধন্য নহয়। যেনে কণ্টক, কণ্ঠ, পিণ্ড আদি। 5 নম্বৰ নিয়মটোত মানে আমাক এইটোৱে কৈছে যে যদি মূৰ্ধন্য ত বৰ্গৰ কোনো বৰ্ণ যেনে মূৰ্ধন্য ত, মূৰ্ধন্য ঠ, মূৰ্ধন্য ড, মূৰ্ধন্য ঢ, মূৰ্ধন্য ণ এইবোৰৰ ভিতৰত যদি কোনো এটা বৰ্ণ দন্ত্য নটোৰ আগত থাকে তেন্তে সেই দন্ত্য নটো আঁতৰি পেলাই আমি মূৰ্ধন্য ন ব্যৱহাৰ কৰিব পাৰোঁ। যেনে কণ্ঠটোৱে লওঁ আমি। ঠিক আছে, এতিয়া কণ্ঠটো চোৱা, কণ্ঠ শব্দটোত মূৰ্ধন্য ঠ আছে নাই? যোনটো আমাৰ ন আছে সেইটোৰ ন লগত মূৰ্ধন্য ঠ আছে নাই? চ' সেই মূৰ্ধন্য ঠ থকাৰ বাবে এই নটো দন্ত্য ন নহয়, মূৰ্ধন্য ন হৈছে। 6 নম্বৰ নিয়মটোত আমাক কি কৈছে চোৱা, কিছুমান শব্দৰ মূৰ্ধন্য নবোৰ স্বভাৱতে মূৰ্ধন্য নহয়। এইটো শব্দৰ দন্ত্য ন হ'ব দেই, তোমালোকে ঠিক কৰি লোৱা। কিছুমান শব্দৰ দন্ত্য নবোৰ স্বভাৱতে মূৰ্ধন্য নহয়। মানে বেছিভাগ শব্দই আমি যিবোৰ ব্যৱহাৰ কৰোঁ সেইবোৰৰ দন্ত্য নবোৰ এনেই মানে নিজে মূৰ্ধন্য নহয়, আগৰ পৰাই মূৰ্ধন্য ন হৈ আহি আছে, তাৰ কোনো নিয়ম নাই।
ইয়াৰ উদাহৰণবোৰ হ'ল বাণিজ্য, বণিক, বেণু, বাণী আৰু বাকীবোৰ তোমালোকে স্ক্ৰীণত দেখিব পাৰিছা। চ' পৰীক্ষাৰ পইণ্ট অফ ভিউৰ পৰা তোমালোকৰ মাত্ৰ এয়া 1 নম্বৰ 2 নম্বৰ এই দুটা ৰুলেই ইম্পৰ্টেণ্ট, বাকীবোৰ ইমান এটা ইম্পৰ্টেণ্ট নাই। ঠিক আছে, চ' বেলেগবোৰ পঢ়ি যোৱা সেইবোৰ কথা নাই, কিন্তু 1 আৰু 2 ৰুলটো পঢ়ি যাবাই, বহুত ইম্পৰ্টেণ্ট হয়। অ'কে, আজিৰ কাৰণে বাই বাই।